নমস্কাৰ আপুনিও যদি ই খাজানাটো এপ্লাই কৰিব পৰা নাই আৰু আপোনাৰ পটাৰ লগত মোবাইল নাম্বাৰটো লিংক হোৱা নাই তেতিয়াহলে আপুনি সেই নাম্বাৰটো কেনেকৈ লিংক কৰিব আৰু প্লাস তাৰ পিছত আপুনি খাজানাটো কেনেকৈ এপ্লাই কৰিব নিজৰ হাতত থকা স্মাৰ্টফোনটোৰ জৰিয়তে এপ্লাই কৰিব পাৰিব ই খাজানাটো জুলাই মাহৰ আগতে তাৰ প্ৰসেসটো বেলেগ আছিল এতিয়া প্ৰসেসটো বেলেগ হ'ল এতিয়া এটা নাম্বাৰ এড কৰিবলৈ আহিছে তাত OTP ভেৰিফিকেশন কৰিব লাগে হেতু কি নাম্বাৰ দিব লাগিব মই আপোনালোকক সবিশেষ কৈ দিম ভিডিওৰ মাজত যেটো OTP ভেৰিফিকেশন কৰা নাম্বাৰ হেতু নাম্বাৰ একচুয়ালি কাৰ দিব লাগিব হেতু বেলেগ নাম্বাৰ দিলে হবনি নহয় আপোনাক সম্পূৰ্ণ ভিডিওত মই A to Z বুজাই দিম আপুনি মাত্ৰ ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব তো তেতিয়া হলে বলক আজিৰ এই ভিডিওটো আৰম্ভ কৰো প্ৰথমতে আপোনালোকৰ সিটিজেন আইডিটো লগইন কৰি লব যদি সিটিজেন আইডিটো আপুনি বনোৱা নাই এতিয়ালৈকে তেতিয়া হলে আপুনি কোনোবা এটা ভিডিও চাব যিকোনো এটা ভিডিও চাব তাত আপুনি গম পাই যাব ইয়াত আহিলে দেখা পাইছে যেটো সাৰ্চ বুটাম দেখা পাইছে সেই সাৰ্চ বুটামটোত ক্লিক কৰি দিব তাৰ পিছত ইয়াত এপ্লাই যেটো বুটাম দেখা পাইছে নিলাকে সেই বুটামটোত এবাৰ ক্লিক কৰি দিয়ক ইয়াত ডকুমেন্টস গিটা চাব পাৰিব ৰিকোয়াৰমেন্টত আপুনি চাব পাৰিব মাত্ৰ আপ টু ডেট খাজনা ৰিসিপ্টটো লাগিব আৰু 15 দিন সময় লাগিব কেছটো পাস হৈ আহুতে আৰু কেতিয়াবা এটো সোনকালেও হৈ যায় 15 দিন নালাগিবও পাৰে প্লাস আপুনি যেটো এপ্লাই বুটাম দেখা পাইছে সেই এপ্লাই বুটামটোত ক্লিক কৰি এতিয়া আধাৰ কাৰ্ড দি বা পান কাৰ্ড যিকোনো এটা কাৰ্ড দি আপুনি ভেৰিফিকেশনটো কৰি লওক যদি আপুনি পান কাৰ্ড দি কৰিব বিচাৰিছে তেতিয়া হলে আপোনাৰ যেটো পান কাৰ্ডৰ আইডি হয় হেতু শুদ্ধকে ভৰক পান কাৰ্ডত থকা নামটো শুদ্ধকে ভৰক তাৰ পিছত যেটো ডেট অফ বাৰ্থ হয় আপোনাৰ সেই ডেট অফ বাৰ্থটো ভৰক তাৰ পিছত যেটো পান কাৰ্ডটো ভেৰিফাই কৰি লওক ওকে বুটামটোত ক্লিক কৰি দিয়ক তাৰ পিছত আপোনাৰ নিউ ৰেজিষ্ট্ৰেচন যেটো দেখা পাইছে তাত ক্লিক কৰি দিয়ক তাৰ পিছত নিজৰ আপোনাৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰক আপোনাৰ কোনটো ডিস্ট্ৰিক্ট পৰে হেতু নিজৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰি লওক তাৰ পিছত ৰাজহ চক্ৰ যেটো সাৰ্কুল অফিস পৰে হেতু সিলেক্ট কৰি লওক টাউন গাঁও যেটো পৰে আপুনি নিজে সিলেক্ট কৰি লওক যদি গাঁও পৰে তেতিয়া হলে গাঁৱৰ প্ৰথম আখৰটো তাত ক্লিক কৰি গাঁওখন বিচাৰি লওক তাৰপা একছনা মিয়াদি পটা সেই বস্তুকিটা আপুনি নিজে সিলেক্ট কৰি লওক তাৰ পিছত আপোনাৰ পটা নাম্বাৰ দিয়ক পটাদাৰ নামত এতিয়া প্ৰথম কথা আপুনি পটাদাৰ যিজন সিলেক্ট কৰিছে তেখেতৰ যেটো মোবাইল নাম্বাৰ যেটো আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰ সেই নাম্বাৰটো ইয়াত এড কৰাব লাগিব যদি আপুনি দেউতাৰ নামত কৰিব বিচাৰিছে তেতিয়া দেউতাৰ নামত আধাৰ কাৰ্ডৰ লগত যেটো মোবাইল নাম্বাৰ লিংক আছে সেই নাম্বাৰটো ইয়াত ফিল কৰিব লাগিব ইয়াত টিক মাৰ্কটো ক্লিক কৰি লওক তাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো ইয়াত টাইপ কৰি দিয়ক তাৰ পিছত যেটো OTP অপচন দেখা পাইছে সেন্ড OTP ত আপুনি ক্লিক কৰি দিয়ক সেন্ড OTP ত ক্লিক কৰাৰ পিছত এটা মোবাইলত OTP যাব যিজন পটাদাৰ দেউতাৰ বা হওক বা জুনিয়ে নহওক তাৰ তেখেতৰ মোবাইলত এটা OTP যাব সেই OTP টো ফিল কৰি ভেৰিফাই কৰি লওক তাৰ পিছত যেটো লেন্ড ডিটেইলছ দেখা পাইছে এড লেন্ড ডিটেইলছ হেতু ক্লিক কৰি দিয়ক তাৰ পিছত তললে এনেকৈ লেন্ড ডিটেইলছটো আহি যাব নেক্সট আপুনি নেক্সট কৰি দিয়ক তাৰপা ওকে বুটামটোত ক্লিক কৰি দিয়ক যিবোৰ পপআপ আহে ওকে কৰি যাব ইয়াৰ আপুনি মই এনে এক্সাম্পল হে দেখাই আছো আপোনালোকে সম্পূৰ্ণ নামটো অসমীয়াত টাইপ কৰি দিব যদি আপোনাৰ এটা প্ৰথমে ইংলিশত থাকিব তাৰ পিছত আবেদনকাৰী অসমীয়াত নামটো টাইপ কৰিব লাগিব মেল ফিমেল আপুনি নিজে সিলেক্ট কৰি লওক মই জাস্ট ইনে দেখাবৰ কাৰণে নামটো শৰ্টকে দিয়া হৈছে তাৰ পিছত আপোনাৰ দেউতাৰ নামটো প্ৰথমতে ইংলিশত টাইপ কৰিব লাগিব ইংলিশত কি নাম হয় হেতু আপুনি এবাৰ ভালকে টাইপ কৰি দিয়ক তাৰ পিছত যেটো তেওঁৰ অসমীয়াত নাম হয় একদম শুদ্ধকে টাইপ কৰিব সম্পূৰ্ণ উপাধি লগে সম্পূৰ্ণভাৱে আপুনি টাইপ কৰি দিয়ক তাৰ পিছত আপোনাৰ যেটো পিতৃ ফাদাৰ হেতু নিজে সিলেক্ট কৰি লওক অটোমেটিক্যালি আহিবই তাৰ পিছত যেটো ডেট অফ বাৰ্থ থাকে সেই ডেট অফ বাৰ্থটো আপুনি ভৰাব লাগিব যদি আধাৰ কাৰ্ড দি কৰিছে ডেট অফ বাৰ্থটো নিদিলেও হৈ যায় নিজৰ এড্ৰেছটো ভৰাই দিয়ক এড্ৰেছটো ভৰোৱাৰ পিছত যেটো নেক্সট বুটাম দেখা পাইছে তাত ক্লিক কৰি ওকে বুটামটোত ক্লিক কৰি দিয়ক তাৰ পিছত অলপ সময় ওয়েট কৰক এতিয়া যেটো খাজনা ৰিসিপ্ট PDF কৰি থৈছিলে সেই PDF টো আপুনি ইয়াত আপলোড কৰিব লাগিব PDF কৰিবলৈ একেবাৰে সহজ মই ভিডিওৰ ডেসক্ৰিপচনৰ তলত PDF কৰা লিংকটো দি দিম এপ্লিকেশনৰ আপুনি কৰি লব পাৰিব তাৰ পিছত ইয়াত টিক মাৰ্কটো ক্লিক কৰি ফিনিশ কৰি দিয়ক তাৰপা লিভ কৰিব তাৰ পিছত আৰু অলপ সময় ওয়েট কৰিব এতিয়ালে পেমেন্টৰ অপচন পেমেন্টৰ আপুনি নেক্সট পেমেন্ট গেটৱে সিলেক্ট কৰক এতিয়া আপুনি কানাডা বেংক PG যাব নালাগে আপুনি যেটো সেকেন্ড অপচন দেখা পাইছে IDFC ফাৰ্স্ট বেংক নো চাৰ্জ হেতুত আপুনি ক্লিক কৰি দিয়ক বাকি গিটা যেটো উপৰ কানাডা বেংক PG নো চাৰ্জ তাত আপোনাৰ পেমেন্টৰ ইস্যু চলি আছে আপুনি সেকেন্ড অপচনটোত যাব সেকেন্ড অপচনটোত ক্লিক কৰি দিয়ক বাকি গিটাত মানে কি হয় পেমেন্ট লোৱা নাই আকৌ আপুনি ঘূৰি আহিব লাগিব তাৰ পিছত গ্ৰীণ বুটামটোত ক্লিক কৰি ওকে কৰি দিয়ক টিক মাৰ্কটো ক্লিক কৰি লব তাৰ পিছত ওকে কৰি দিয়ক ইয়াত GRN নাম্বাৰটো আপুনি কপি কৰি থওক কাৰণ কেতিয়াবা মানে এনেকুৱা হয় পেমেন্ট কটাৰ পিছত মানি ৰিসিপ্টটো নোলায় তেতিয়া হলে আপুনি কাস্টমাৰ কেয়াৰক ফোন কৰি যি সেৱা সেতুৰ হেল্পলাইন নাম্বাৰ হয় তাত আপুনি ফোন কৰি পেমেন্টটো আপুনি যদি পেমেন্ট কৰি দিয়ে তেতিয়া হলে আপুনি GRN নাম্বাৰটো দি আপুনি পেমেন্টটো ঘূৰাই ল'ব পাৰিব তাৰ পিছত ইয়াত নেট বেংকিং আছে ডেবিট কাৰ্ড আছে UPI ID কৰিব UPI টো সিলেক্ট কৰিব ইয়াত ডিসপ্লেখন আপুনি QR কোডখন জেনাৰেট কৰি ল'ব তাৰ পিছত আপোনাৰ যেটো এমাউন্ট হয় 10 টকাটা মিনিমাম কাটিব সিটিজেনৰ পৰা কৰিলে যদি CSC পৰা বা আদাৰ সেন্টাৰ পৰা কৰে তেতিয়া হলে তাতকে বেছিকে কাটিব আপুনি 10 টকাটো ইয়াত যেটো গুগল পে হয় বা ফোন পে হয় আপুনি স্ক্যান কৰি দিয়ক স্ক্যান কৰি দিলে আপুনি ইয়াত
পেজটো ৰিফ্ৰেছ হৈ যাব বা আপুনি পে'মেণ্টটো কৰি দিয়াৰ লগে লগে এইটো কাট খাই বেলেগ এটা পেজ ওলাব। তাৰপিছত আপুনি একনলেজমেণ্ট ৰিচিপ্টটো পাই যাব আৰু এইটো কেছ পাছ হৈ অহালৈকে আপোনাৰ 15 দিন সময় লাগে। তাৰ আগত আপুনি যদি বিচাৰে ল'বলৈ তেতিয়াহ'লে আপুনি অফিচত যাব লাগিব, চাৰ্কুল অফিচত যাব লাগিব বা মৌজাদাৰ অফিচত যাব লাগিব। মেইন থিং প্ৰচেছটো ই-খাজানাটো এনেকুৱা হয়, প্ৰথম আপুনি এপ্লাই য'ৰ পৰাই নকৰক, প্ৰথম আহিব মৌজাদাৰ একাউণ্টত। মৌজাদাৰে যেতিয়া কেছটো ভেৰিফাই কৰি তেওঁ পঠাব চাৰ্কুল অফিচলৈ। চাৰ্কুল অফিচৰ মণ্ডল আৰু চাৰ্কুল অফিচাৰ তেওঁলোকে ভেৰিফাই কৰি যেতিয়া কেছটো ডিছপ'জ কৰিব, তেতিয়া আপুনি খাজানা পে'মেণ্ট কৰিব পাৰিব। যদি আপোনাৰ ইমাৰ্জেঞ্চি হয়, প্ৰথমতে যদি আপোনাৰ কেছটো অহা নাই তেতিয়াহ'লে আপুনি মৌজাদাৰ অফিচত এবাৰ খবৰ ল'ব, তাৰপিছত চাৰ্কুল অফিচ যাব লাগিব যদি আপোনাৰ ইমাৰ্জেঞ্চি হৈছে। যদি ইমাৰ্জেঞ্চি নাই হোৱা তেতিয়াহ'লে অলপ সময় 15 দিন বা 10 দিন ৱেইট কৰি দিব, বা কেতিয়াবা তাতকৈ সোনকালেও হৈ যায়। অলপ সময় ৱেইট কৰিব, তাৰপিছত আপোনাৰ কেছটো পাছ হৈ আহিব। পাছ হৈ অহাৰ পিছত আপুনি খাজানা পে'মেণ্ট কেনেকৈ কৰিব মই ভিডিঅ' দিয়া আছে, মই ডেছক্ৰিপশ্যনতো আপুনি খাজানাটো ঘৰতে বহি কেনেকৈ পে'মেণ্ট কৰিব তাৰো মই ভিডিঅ' দিয়া আছে। মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ তলত লিংকটো দি দিম, আপুনি তাত গৈ কেনেকৈ পে'মেণ্ট কৰে চাই ল'ব পাৰিব। এই বিষয়ে যদি আপুনি কিবা বুজিবলৈ বাকী থাকিলে তেতিয়াহ'লে আপুনি মোক নিশ্চয় কমেণ্ট কৰি জনাওক, মই আপোনাক কমেণ্টৰ যোগেদি সহায় কৰিবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰি এতিয়ালৈ এৰিছোঁ, বাই।